হেল্ল' এভৰি ওৱান ৱেলকাম টু কেছ কেডুকেট চেনেল এইটো পলিটিৰ আমাৰ দুই নম্বৰ ভিডিঅ' প্ৰথম ভিডিঅ' যোনে যোনে চোৱা নাই তোমালোকে চাই ল'বা তাতেও বহুতখিনি ইম্পৰ্টেণ্ট কুৱেশ্যনছ দিছোঁ আৰু ইয়াতেও যিমানখিনি কুৱেশ্যনছ আনিছোঁ গোটেইকেইটা ইম্পৰ্টেণ্ট আৰু লগতে ৰিচেণ্টলি হাই কোৰ্টত হাই কোৰ্টৰ এক্সাম এটা হৈ গৈছে তাৰে যিকেইটা পলিটি কুৱেশ্যনছ আহিছে সেইকেইটাও ইয়াতে লৈ আহিছোঁ চ' আহক প্ৰথম কুৱেশ্যনটো প্ৰায় ষ্টাৰ্ট কৰোঁ আমাৰ প্ৰথম কুৱেশ্যনটো হৈছে অ'কে আমাৰ প্ৰথম কুৱেশ্যনটো হৈছে দ্য পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া কনচিষ্ট অফ আমাৰ পাৰ্লিয়ামেণ্টত কি কি থাকে অপশ্যন এ আছে প্ৰেছিডেণ্ট লোকসভা আৰু ৰাজ্যসভাৰে বনে পাৰ্লিয়ামেণ্ট নে পাৰ্লিয়ামেণ্টত প্ৰেছিডেণ্ট থাকে লোকসভা থাকে ৰাজ্যসভা থাকে আৰু কাউঞ্চিল অফ মিনিষ্টাৰ্চো থাকে অপশ্যন চিত আছে প্ৰাইম মিনিষ্টাৰ লোকসভা আৰু ৰাজ্যসভা আৰু অপশ্যন ডি আছে নান অফ দ্য এভাভ ছ' আমাৰ পাৰ্লিয়ামেণ্টত কি কি লগ লাগি পেলাই আমাৰ পাৰ্লিয়ামেণ্টটো হয় অ'কে ছ' ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব আমাৰ অপশ্যন এ আমাৰ পাৰ্লিয়ামেণ্ট কনচিষ্ট অফ প্ৰেচিডেণ্ট লোকসভা আৰু ৰাজ্যসভা ঠিক আছে তাৰপিছত আমি যদি চাওঁ আমাৰ ধৰি লোৱা লোকসভা বা ৰাজ্যসভাৰ বিষয়ে অকণমান কিছুমান কথা জানিব লাগে ৰাজ্যসভা ৰাজ্যসভা এইটো এটা পাৰ্মানেণ্ট বডি হয় ইট নেভাৰ ডিজলভ মানে কমপ্লিটলি লাইক পাঁচ বছৰ পিছত বা ছবছৰৰ পিছত গোটেইকেইটা মেম্বাৰ ওলাই নাযায় আৰু লগতে ইলেক্ট নহয় কি হয় ইয়াতে আফটাৰ অলমষ্ট লাইক এভৰি আফটাৰ টু ইয়াৰ্ছ ইয়াতে ওৱান থাৰ্ড মেম্বাৰচ ৰিটায়াৰ হৈ যায় আৰু সেইকেইটা নতুনকৈ জইনিং হয় অ'কে তাৰ লগতে আমাৰ ৰাজ্যসভাৰ আমাৰ মেক্সিমাম ষ্ট্ৰেংথ হৈছে মানে ট'টেল মেক্সিমাম মেম্বাৰ যিকেইটা হ'ব পাৰে ৰাজ্যসভা এতিয়া সেইটো হৈছে টু ফিফটি আৰু তাৰ লগতে এই টু ফিফটিৰ ভিতৰত বাৰটা মেম্বাৰ আমাৰ প্ৰেছিডেণ্টে ইলেক্ট কৰে ঠিক আছে তাৰপিছত আৰু যিকেইটা আমাৰ মেম্বাৰ থাকে হেৰি ৰাজ্যসভাৰ তাৰে সিহঁতৰ মানে টাৰ্মটো হয় ছিক্স ইয়াৰ্চৰ কাৰণে আৰু ৰাজ্যসভাৰ মেম্বাৰ হ'ব কাৰণে মিনিমাম যিটো এইজ লাগে সেইটো হৈছে থাৰ্টি ইয়াৰ্ছ তেনেকৈ যদি আমি লোকসভাটো চাব যাওঁ লোকসভা কিন্তু ডিজলভ হয় অ'কে আফটাৰ এভৰি ফাইভ ইয়াৰ্ছ মানে ইয়াৰ মেম্বাৰ্চৰ টাৰ্ম মিনিমাম ফাইভ মানে মেক্সিমাম ফাইভ ইয়াৰ্ছ থাকে ফাইভ ইয়াৰ্ছৰ পিছত ডিজলভ হয় নতুন ইলেকশ্যন হৈ পৰে আৰু নতুন মেম্বাৰ সোমায় আৰু ইয়াৰে যিটো মেক্সিমাম ষ্ট্ৰেংথ বা যিটো আমাৰ নাম্বাৰ অফ মেম্বাৰ্চ থাকে মেক্সিমাম সেইটো হৈছে আমাৰ ফাইভ ফিফটি টু আৰু তাৰে ভিতৰত ইয়াতে যেনেকৈ বাৰটা মেম্বাৰ প্ৰেছিডেণ্টে ইলেক্ট কৰে তেনেকৈ ইয়াতেও দুটা মেম্বাৰ এংগ্ল' ইণ্ডিয়ান কমিউনিটিৰ এংগলো ইণ্ডিয়ান কমিউনিটিৰ প্ৰেছিডেণ্টে ইলেক্ট কৰি পেলাই ইয়াতে ইলেক্ট কৰে ঠিক আছে ছ' ইয়াৰে আমাৰ পাৰ্লিয়ামেণ্ট কনচিষ্ট অফ অপশ্যন এ হ'ব প্ৰেছিডেণ্ট লোকসভা আৰু ৰাজ্যসভা ঠিক আছে আহক নেক্সট কুৱেশ্যনটোলৈকে চাওঁ আমি আমাৰ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে হু ইজ দ্য ফাৰ্ষ্ট চিটিজেন অফ ইণ্ডিয়া একেবাৰে সহজ প্ৰশ্ন হু ইজ দ্য ফাৰ্ষ্ট চিটিজেন অফ ইণ্ডিয়া অপশ্যন কেইটা আছে প্ৰেচিডেণ্ট নে গভৰ্ণাৰ নে প্ৰাইম মিনিষ্টাৰ নে ডেপুটি চেয়াৰমেন চ' আমাৰ ফাৰ্ষ্ট চিটিজেন প্ৰথম নাগৰিকতা হৈছে আমাৰ প্ৰেচিডেণ্ট হি ইজ দ্য ফাৰ্ষ্ট চিটিজেন অফ ইণ্ডিয়া তাৰপিছত আমি প্ৰেছিডেণ্টৰ বিষয়ে অকণমান যদি চাওঁ চ' প্ৰেচিডেণ্ট একচুৱেলী ইটছ দ্য হেড অফ দ্য ষ্টেট প্ৰেছিডেণ্ট হৈছে আমাৰ হেড অফ ষ্টেট ষ্টেটৰ হেড হয় আৰু প্ৰেছিডেণ্ট হ'বৰ কাৰণে মিনিমাম এইজটো লাগে থাৰ্টি ফাইভ ইয়াৰ্ছ আৰু ছেম তেনেকৈ আমি যদি প্ৰাইম মিনিষ্টাৰ চাব যাওঁ প্ৰেচিডেণ্ট যেনেকৈ হেড অফ দ্য ষ্টেট হয় প্ৰাইম মিনিষ্টাৰ হৈছে হেড অফ গভৰ্ণমেণ্ট হেড অফ গভাৰ্মেণ্ট আৰু যিটো ৰিয়েল একজিকিউটিভ পাৱাৰ মানে যিকোনো যিমানখিনি আমাৰ কাম কাজ হয় অল অভাৰ ইণ্ডিয়া যিবোৰ এক্সিকিউচনৰ সেইটো আচলতে প্ৰাইম মিনিষ্টাৰেহে কৰে ৰিয়েল এক্সিকিউটিভ পাৱাৰ আমাৰ প্ৰাইম মিনিষ্টাৰৰ হাতত থাকে প্ৰেছিডেণ্টৰ হাতত নাথাকে ঠিক আছে চ' ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব আনচাৰ এই প্ৰেচিডেণ্ট অঁ নেক্সট কুৱেশ্যনটো লৈকে আৰু নেক্সট কুৱেশ্যনটো হৈছে আমাৰ হাউ মেনী চেচনছ অফ আ পাৰ্লিয়ামেণ্ট আৰ দে ইন এ ইয়েৰ এক বছৰত আমাৰ পাৰ্লিয়ামেণ্টত কিমানকেইটা চেচন হয় বা মিটিং হয় তাৰে অপশ্যন আছে অপচন এ থ্ৰী চেচনছ অপশ্যন বি দিছোঁ ফ'ৰ চেচনছ অপশ্যন চি হৈছে টু চেচনছ আৰু অপশ্যন ডি হৈছে ওৱান চেচন চ' আমি চাব যাওঁ আমাৰ একচুৱেলি পাৰ্লিয়ামেণ্টৰ এটা বছৰত তিনিটা চেচন হয় চ' ইয়াৰে আনচাৰ এইটো কাৰেক্ট হ'ব ট'টেল তিনিটা চেচন হয় সেইটো যি চাব যাওঁ বছৰৰ প্ৰথম ষ্টাৰ্টিঙত এটা হয় সেইটো হৈছে বাজেট চেচন বাজেট চেচন যিটো হয় ফেব্ৰুৱাৰী মাৰ্চৰ ভিতৰত ঠিক আছে তাৰপিছত নেক্সট যিটো হয় আমাৰ নেক্সট তো হয়েছে আমার মনসুন সেশন মনসুন সেশন আর এইটো হয় জুলাই সেপ্টেম্বরের ভিতর আর লাস্ট আমার যে নাম্বার থ্রি সেইটা হয়েছে উইন্টার সেশন উইন্টার সেশন আর সে হয় আমার নভেম্বর ডিসেম্বরের ভিতর আৰু ইয়াৰে চবতকৈ দীঘলীয়া ছেচনটো হৈছে বাজেট চেচন দিছ ইজ দ্য লংগেষ্ট দিছ ইজ দ্য লংগেষ্ট ছেচন আৰু ইয়াৰে চবতকৈ শ্বৰ্টেষ্ট যিটো সৰু ছুটী চেচন সেইটো হৈছে আমাৰ উইণ্টাৰ চেচন দিছ ইজ দ্য শ্বৰ্টেষ্ট চ' আমাৰ ইণ্ডিয়াত পাৰ্লিয়ামেণ্টৰ তিনিটা চেচন থাকে আৰু সেইটো হৈছে চ' অপশ্যন এ আমাৰ কাৰেক্ট হ'ব ছ' আমাৰ নেক্সট কুৱেশ্যনটো হৈছে জইণ্ট চেচন দ্য জই চেচন টেক প্লেচ অন দ্য অৰ্ডাৰ অফ দ্য প্ৰেছিডেণ্ট কিফ ইয়াতে কুৱেশ্যনটো সুধিছে যে জইণ্ট চেচন মানে আমাৰ যিটো লোকসভা ৰাজ্যসভা থাকে সিহঁতৰ একেলগেও কেতিয়াবা চেচন হয় বা মিটিংটো একেলগে হয় আৰু সেইটো প্ৰেছিডেণ্টৰ অৰ্ডাৰত হয় চ' এইটোৱে সুধিছে যে কেতিয়া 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 হয় কি কেছত বা কোনটো কাৰণৰ কাৰণে জইণ্ট চেচন কৰিবলগীয়া হয় চ' ইয়াতে তিনিটা পইণ্ট দিয়া আছে প্ৰথম প প্ৰথম পইণ্টটো হৈছে অ বিল পাছ বাই ওৱান হাউচ ইজ ৰিজেক্টেড বাই আনাডাৰ হাউচ মানে এইটো কাৰণত হয় মানে ধৰি লোৱা লোকসভাই এখন বিল পাছ কৰিলে আৰু ৰাজ্যসভাত সেইখন পঠালে আৰু ৰাজ্যসভাই সেই বিলখন ৰিজেক্ট কৰি দিলে নে তেতিয়া জইণ্ট চেচন হয় অপশ্যন টুটো আছে এটা এমেণ্ডমেণ্ট মেইড বাই আডাৰ হাউচ আৰ নট একচেপ্টেবল টু দ্য হাউচ ৱেট দা বিল অৰিজিনেটেড মানে ধৰি লোৱা লোকসভাই বিল এখন বনালে সেইখন বিল ৰাজ্যসভাত পঠাই দিলে ৰাজ্যসভাই তাতে কিছুমান এমেণ্ড কৰি দিলে এক্সট্ৰা বস্তু বা এডিট কৰিলে সেই বিলখনত তাৰপিছত এই যিখিনি বস্তু এডিট কৰিলে সেইটো ধৰি লোৱা যোনে প্ৰথম লোকসভাই সেই বিলখন বনাইছিলে একচুৱেলি চ' লোকসভাই সেই বস্তুটো একচেপ্ট কৰা নাই অ'কে চ' সেই সেনেকুৱা কেছত জইণ্ট চেচন হয় নে নাম্বাৰ থ্ৰী আছে আদাৰ হাউচ ডুনট টেক এনি একশ্যন ফৰ ছিক্স মান্থ অ'ন দ্য বিল মানে লোকসভাই ধৰি লোৱা বিল এখন পঠাই দিলে ৰাজ্যসভাত আৰু ৰাজ্যসভাই ছয় মাহৰলৈকে একো একচনে লোৱা নাই সেইটো বিলটোৰ ওপৰত নে সেইটো কেছত আমাৰ জইন চেচন হয় চ' কোন চ' ইয়াৰে অপশ্যন কেইটা আছে অপশ্যন এ ৱান ইজ কাৰেক্ট নে অকল প্ৰথমটো কাৰেক্ট অপশ্যন বি ওৱান এণ্ড টু ইজ কাৰেক্ট নে ওৱান আৰু টু এইটো কাৰেক্ট নে অপশ্যন চি টু এণ্ড থ্ৰী ইজ কাৰেক্ট যে অকল অপশ্যন এইটো দুই নম্বৰ পইণ্ট আৰু ট্ৰি নম্বৰ পইণ্টটো কাৰেক্ট নে অপশ্যন ডি অল থ্ৰী আৰ কাৰেক্ট মানে গোটেইকেইটাই কাৰেক্ট চ' ইয়াৰে যদি চাব যাওঁ আমাৰ জইণ্ট চেচন একচুৱেলি গোটেইকেইটা কাৰণৰ কাৰণেই হয় অ'কে চ' আমাৰ অপশ্যন ডিটো কাৰেক্ট হ'ব এই গোটেইকেইটা কাৰণৰ কাৰণে প্ৰেছিডেণ্টে জইণ্ট চেচনৰ কাৰণে অৰ্ডাৰ দিব পাৰে চ' ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব আনচাৰ ডি অল থ্ৰী আৰ কাৰেক্টে চ' নেক্সট কুৱেশ্যনটো হৈছে এই টেনটো মানে অ'কে চ' নেক্সট চেচনটো হৈছে কুৱেশ্যন চৰি কুৱেশ্যনটো হৈছে হু চাৰ্টিফাইজ আ বিল এছ আ মানি বিল এখন যে বিল সেইটো যে মানি বিল হয় সেইটো কোনে চাৰ্টিফাই কৰে কোনে চাৰ্টিফাই কৰাৰ পিছত সেইখন বিল একচুৱেলি মানি বিল বুলি কনচিডাৰ কৰা হয় চ' নে সেইটো কথা প্ৰেছিডেণ্টে চাৰ্টিফাই কৰে নে অপশ্যন বি প্ৰাইম মিনিষ্টাৰে চাৰ্টিফাই কৰে নে অপচন অপচন চি স্পীকাৰ অফ লোকসভাই কৰে নে অপশ্যন ডি নান অফ দ্য এবাফ ইয়াৰে ওপৰত এটাও নহয় অ'কে চ' আমি যদি চাব যাওঁ হু চাৰ্টিফাইজ আ বিল এছ আ মানি বিল চ' মানি বিল এখন চাৰ্টিফাই কৰে আমাৰ স্পীকাৰ অফ লোকসভা যিটো স্পীকাৰ লোকসভা স্পীকাৰ থাকে তেখেতে বিল এখন মানি বিল বুলি চাৰ্টিফাই কৰে চ' আমাৰ অপশ্যন চিটো কাৰেক্ট হ'ব আৰু এবাৰ স্পীকাৰ অফ লোকসভাই বিল এখন চাৰ্টিফাই কৈ দিয়াৰ পিছত আমি সেইটো চেলেঞ্জ কৰিব নোৱাৰোঁ যে নহয় বুলি ক'ব নোৱাৰোঁ অ'কে চ' সেইটো মনত ৰাখিবা এবাৰ স্পীকাৰে যদি কৈ দিয়ে যে বিলখন মানে বিল দেন ইট কেনট বি চেলেঞ্জ চ' আহক নেক্সট কুৱেশ্যনটো লাগে চ' ইয়াৰ আনচাৰটো হ'ব আন কাৰেক্ট আনচাৰটো হ'ব আনচাৰ চি চ' নেক্সট কুৱেশ্যনটো হৈছে আমাৰ হু ৱাজ দ্য ফাৰ্ষ্ট ডেপুটি স্পীকাৰ অফ লোকসভা আমাৰ প্ৰথম ডেপুটি স্পীকাৰ কোন আছিলে লোকসভাৰ অপশ্যনকেইটা হৈছে অপশ্যন এ জি মাবালাংক অপশ্যন বি হৈছে এম এ আয়ংগ অপশ্যন চি হৈছে বালিৰাম ভাগত আৰু অপশ্যন ডি হৈছে কে এছ হেজ চ' অপশ্যন কেইটাৰ ভিতৰত যদি তোমালোকে চাব যোৱা ইয়াৰে যিটো কাৰেক্ট আনচাৰ হয় সেইটো হ'ব আনচাৰ সেইটো হ'ব আনচাৰ বি এম এ আয়ংগাৰ এম এ আয়ংগাৰ হৈছে আমাৰ ফাৰ্ষ্ট ডেপুটি স্পীকাৰ অফ লোকসভা আৰু যদি আমি প্ৰথম স্পীকাৰ চাব যাওঁ ফাৰ্ষ্ট স্পীকৰ ফাৰ্ষ্ট স্পীকৰ অফ লোকসভা চ' প্ৰথম লোকসভাৰ স্পীকাৰ হৈছে আমাৰ জি মাবালংক অপশ্যন এ তেখেত হৈছে প্ৰথম স্পীকাৰ অফ লোকসভা আৰু এখেতক আমি দাদা চাহেব বুলিও জনা যায় ঠিক আছে তেখেতক দাদা চাহেব বুলিও এইচ ই দাদা চাহেব বুলিও জনা যায় চ' ফাৰ্ষ্ট ডেপুটি স্পীকাৰ হৈছে লোকসভাৰ এম এ অয়ংগ আৰু ফাৰ্ষ্ট স্পীকাৰ অফ লোকসভা প্ৰথম স্পীকাৰ বুলি যদি কয় তেতিয়াহ'লে জি মাবালাংকৰ আৰু যদি ডেপুটি স্পীকাৰ বুলি কয় তেতিয়াহ'লে এম এ ময়াংগৰ হ'ব আনচাৰ ঠিক আছে চ' আমাৰ নেক্সট কুৱেশ্যন হৈছে হু ইজ দ্য এক্স অফিচিয়েল চেয়াৰমেন অফ ৰাজ্যসভা এইকেইটা প্ৰশ্ন কিন্তু এইটো প্ৰশ্ন আমাৰ হাইকোৰ্টৰ এক্সামত আহিছে হু ইজ দ্য এক্স অফিচিয়েল চেয়াৰমেন অফ ৰাজ্যসভা সো আমার রাজ্যসভার এক্স অফিসিয়াল চেয়ারম্যান কোন হয় অপশন এ আছে প্রেসিডেন্ট অপশন বি আছে স্পিকার অফ লোকসভা অপশন সি আছে স্পিকার অফ রাজ্যসভা আর অপশন ডি আছে ভাইস প্রেসিডেন্ট সো হু ইজ দ্য এক্স অফিসিয় চেয়ারম্যান অফ রাজ্যসভা সো অপশন কেটার ভিতরে চাব যাও আমি আমার এক্স অফিসিয়াল চেয়ারম্যান একচুয়ালি ভাইস প্রেসিডেন্টে হয় ভাইস প্রেসিডেন্টে আমার রাজ্যসভার এক্স অফিসিয় চেয়ারম্যান হয় চ' ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব আনচাৰ ডি চ' এক্স অফিচিয়েল চেয়াৰমেন অফ ৰাজ্যসভা ইজ ভাইচ প্ৰেচিডেণ্ট ডেট ইজ অপশ্যন ডি অ'কে আমাৰ নেক্সট কুৱেশ্যনটো হৈছে দ্য চেয়াৰমেন অফ ৰাজ্যসভা ইজ দ্য চেয়াৰমেন অফ ৰাজ্যসভা ইজ নমিনেটেড বাই দ্য প্ৰেছিডেণ্ট সেই প্ৰেছিডেণ্টে ইলেক্ট কৰে অপশ্যন বিত আছে ইলেক্টেড বাই টু হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট নে দুটা হাউচ লোকসভা ৰাজ্যসভাই মিলি পেলাই ইলেক্ট কৰে মেম্বাৰকেইটাই অপশ্যন চি আছে ইলেক্টেড বাই পাৰ্লিয়ামেণ্ট এণ্ড দ্য লেজিচলেচাৰ অফ দ্য ষ্টেটছ জইণ্টলি ইয়াতে কৈছে যে লোকসভা ৰাজ্যসভা প্লাছ ষ্টেট লেজিচলেচাৰ ষ্টেটত যিটো আমাৰ হেৰি থাকে সভা থাকে সেই গোটেইকেইটাই মিলি পেলাই আমাৰ राज्यसभा चेयरमैन इलेक्ट करे, इलेक्टेड बाय मेंबर्स ऑफ राज्यसभा, मेंबर है इलेक्ट करे चेयरमैन राज्यसभा चाह हाउस है माने इलेक्टेड बाउेस अफ दार्लियमेंट दुईटा हाउसे लोकसभा प्लस राज्यसभा दूटा हाउस मेम्बार मिली पे इलेक्ट अमर राज्यसभा চ' আনচাৰ বি কাৰেক্ট হ'ব আমাৰ চ' নেক্সট কুৱেশ্যন হৈছে হুইচ অফ দিছ ইজ নট ইনক্লুডেড এজ আ ফাণ্ডামেণ্টেল ৰাইট ইন দ্য ইণ্ডিয়ান কনষ্টিটিউচন আমাৰ ভাৰতীয় সংবিধানত ইণ্ডিয়ান কনষ্টিটিউচনত এই অপচনকেইটাৰ ভিতৰত কোনটো ফাণ্ডামেণ্টেল ৰাইট নহয় সেইটো সুধিছে অপশ্যন এত আছে ৰাইট টু ফ্ৰীডম অফ স্পীচ অপশ্যন বি আছে ৰাইট টু ইকুৱেলিটি বিফৰ ল' ল অপচন চি আছে ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিছ আৰু অপচন ডি আছে ৰাইট টু ইকুৱেল ৱেজেছ ফৰ ইকুৱেল ৱৰ্ক চ' যদি চাব যাওঁ আমাৰ ৰাইট টু ফ্ৰীডম অফ স্পীচ এইটো ফাণ্ডামেণ্টেল ৰাইট হয় ৰাইট টু ইকুৱেলিটি বিফৰ লৰ ওচৰত চব ইকুৱেল এইটো ফাণ্ডামেণ্টেল ৰাইট হয় ৰাইট টু কনষ্টিটিউচনেল ৰেমিডিজ এইটোতো চবতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন আহিয়ে থাকে পৰীক্ষা থাৰ্টি টু আৰ্টিকেল চ' ৰাইট টু ইকুৱেল ৱেজেছ ফৰ ইকুৱেল ৱৰ্ক এইটো আমাৰ ফাণ্ডামেণ্টেল ৰাইটচত ইণ্ডিয়ান কনষ্টিটিউচনৰ ফাণ্ডামেণ্টেল ৰাইটচত এইটো নাই ছ' ইয়াতে উইচ অফ দিছ ইজ নট ইনক্লুডেড এজ আ ফাণ্ডামেণ্টেল ৰাইট ইন দ্য ইণ্ডিয়ান কনষ্টিটিউচন চ' ডেট আনচাৰ উইলমি আনচাৰ দি দ্য ৰাইট টু ইকুৱেল ৱেজেছ ফৰ ফাণ্ডামেণ্টেল ৱৰ্ক ইজ নট ইনক্লুডেড ইন দ্য ফাণ্ডামেণ্টেল ৰাইট অফ আনষ্টিটিউচন আৰু তাতে এইকেইটাও মনত ৰাখিব লাগে আৰ্টিকেলকেইটা মনত ৰাখি লোৱাটো ভাল এইকেইটাও কুৱেশ্যনছ পৰীক্ষাত আহে লাইক দ্য ৰাইট টু ফ্ৰীডম অফ স্পীচ ফ্ৰীডম অফ স্পীচ আমাৰ আৰ্টিকেল নাইণ্টিন আৰ্টিকেল নাইণ্টিনত লিখা আছে আমাৰ ফ্ৰীডম অফ স্পীচ তাৰপিছত আন ছেকেণ্ড অপশ্যন বি ৰাইট টু ইকুৱেলিটি বিফ'ৰ ল চ' ৰাইট টু ইকুৱেলিটি বিফ'ৰ ল' এইটো আমাৰ আৰ্টিকেল ফ'ৰ্টিনত পাওঁ তাৰপিছত ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ এইটো ক'লোঁৱেই এইটো হৈছে আৰ্টিকেল থাৰ্টি টু অ'কে তাৰ লগত আৰু এটা প্ৰশ্ন আহিছে একচুৱেলি ভেৰি হাই কৰ্টত সেইটো হৈছে এবলিউচন অফ আনটাচএবিলিটিঅ'ল এবলিউচন অফ আন টাচ এবিলিটি এইটোৰ আৰ্টিকেলটো সুধিছিলে ইয়াৰে আৰ্টিকেল হৈছে আৰ্টিকেল ছেভেণ্টিন আৰ্টিকেল ছেভেণ্টিন ইন দ্য আনচাৰ ফৰ এভলিউচন অফ আনটাচেবিলিটি চ' এইকেইটাও মনত ৰাখিবা তোমালোকে ইম্পৰ্টেণ্ট হ'ল পৰীক্ষাত আহিয়ে থাকে অ'কে চ' এইটো আমাৰ লাষ্ট কুৱেশ্যন আৰু এইটো কুৱেশ্যন হৈছে ছুপ্ৰিম কোৰ্ট ৱাজ ইনাগেটেড ইন উইছ ইয়েৰ কোন বছৰত ছুপ্ৰিম কোৰ্ট ইনাগ্ৰেট হৈছিলে চ' অপশ্যন এ আছে টুৱেণ্টি এইট জানুৱাৰী নাইণ্টিন ফৰ্টি এইট অপশ্যন বি আছে টুৱেণ্টি ফিফ জানুৱাৰী নাইণ্টিন ফৰ্টি এইট অপশ্যন চি আছে টুৱেণ্টি এইট জানুৱাৰী নাইণ্টিন ফিফটি আৰু অপশ্যন ডি আছে টুৱেণ্টি ফিফ জানুৱাৰী নাইণ্টিন ফিফটি চ' ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব আনচাৰ চি সুপ্ৰিম কৰ্ট ৱাজ ইনাগ্ৰেটেড অন টুৱেণ্টি এইট জানুৱাৰী নাইনটিন ফিফটি টুৱেণ্টি এইট জানুৱাৰী নাইনটিন ফিফটিত আমাৰ ছুপ্ৰিম ক'ৰ্ট ইনাগ্ৰেট হৈছিলে